ভাতমুঠি খোৱাৰ পাছত মুখশুদ্ধি হিচাপে তামোল এখন খোৱাটো হয়তো আপোনাৰো অভ্যাস। কেৱল আপোনাৰে নহয়, অসমীয়া সমাজৰে ই বৈশিষ্ট্য। কিছু লোকেতো অনবৰতে তামোল এখন চুবায়ে থাকে। খেলেঙি বুঢ়াই আইতাই যে তামোলখন চুবাই থাকে, দৃশ্যটো কম মৰম লগানে? ককা আইতাৰ খুন্দনাৰ পৰা তামোল অকণমান লৈ খোৱাৰ মজাটো আমাৰ বহুতৰে বাবে এক প্ৰকাৰৰ চখ। এইবোৰ দৃশ্যই জানিবলৈ দিয়ে অসমীয়া সমাজ আৰু তামোল পাণৰ নিবিড় সম্পৰ্কৰ কথা। শংকৰ মাধৱ দুজনা গুৰুৱে প্ৰৱৰ্তন কৰা নৱবৈষ্ণৱ ধৰ্মততো তামোল পাণক নৈবেদ্যৰ স্থান দিয়া হয়। সনাতন বৈদিক তথা বৈষ্ণৱ সমাজ ব্যৱস্থাত ঈশ্বৰ উপাসনাৰ পৰা প্ৰতিটো মাংগলিক কাৰ্যৰ ৰীতি নীতি, উৎসৱ পাৰ্বণ আৰু সেৱা সকামত নৈবেদ্যৰ ৰূপতে ব্যৱহাৰ কৰা হয় তামোল পাণ। তদুপৰি মুখশুদ্ধিৰ ৰূপতো ব্যৱহৃত এই গুৱা পাণ গৃহস্থী ঘৰত অতিথি আপ্যায়নৰ প্ৰথম ব্যঞ্জন। অতিথিপ্ৰায়ণ অসমীয়া সমাজত গৃহস্থই গুৱা পাণৰ বঁটা আগবঢ়াই প্ৰথমে অতিথিক আপ্যায়ন তথা সেৱা জনায়। ঈশ্বৰ উপাসনাৰ সেৱা সকাম, মাংগলিক কাৰ্য, বিবাহ অনুষ্ঠান আদিত বাৰেগৈয়া ভকতক তামোল পাণৰ শৰাই আগবঢ়াই নিমন্ত্ৰণ জনোৱা হয়। তাৰোপৰি কাৰোবাৰ বিপদ আপদত তামোল পাণৰ শৰাই আগবঢ়াই ৰাইজৰ সহায় মাগিলে গাঁৱৰ ৰাইজে পৰিয়ালটোক সৰ্বতোপ্ৰকাৰে সহায় সহযোগ কৰি উদ্ধাৰ কৰে। বিষয় হ'ল সাম্প্ৰতিক সময়ত বুলি কথা ক'লেতো ভুল হ'ব। সৃষ্টি পাতনিৰ পৰাই গুৱাপাণৰ যি আমাৰ মূল্য বা গুৱাপাণৰ যিটো সন্মান, এই সন্মানটো এতিয়া বুলি ক'লে নহ'ব। সৃষ্টি পাতনিৰ পৰাই যে গুৱাপাণ যদি নহয় আমাৰ ঈশ্বৰীয় কৰ্মবিলাক কোনো কাৰণত হ'বই নোৱাৰে। কাৰণ প্ৰথমেই গুৱাপাণ দেখা যায় আমাৰ ঘৰলৈ যদি এজন সাধাৰণতে অতিথিও আহে, সেই অতিথিৰ বেলিকা অতিথিক আপ্যায়নৰ প্ৰথম ব্যৱস্থাটোৱে হ'ল আমাৰ গুৱাপাণ। আৰু ঠিক সেইদৰে অতীতকালত যেতিয়া আমাৰ ককা দেউতা বা আজো ককাহঁতে হাবি ভাঙি যেতিয়া মাটি লৈছিল, তাৰ পাছত যিসকল আহি ইতিমধ্যে তাত মাটি ল'ব লগা হৈছিল, তেওঁলোকে এটা গুৱাপাণ আজি লাখ টকা দি পেলাই যিটো মাটি আমি ক্ৰয় কৰিছোঁ, সেই বেলিকা প্ৰকৃততে আমাৰ ককাহঁত বা আজো ককাহঁতৰ দিনত আমি এযোৰ গুৱাপাণ দিলেই অন্ততঃ তেওঁলোকৰ পৰিয়ালটো চলিব পৰাকৈ ভূমিকম্প ইতিমধ্যে আমি পাইছিলোঁ। আৰু গুৱাপাণৰ বেলিকা এতিয়া আমাৰ যিটো আমাৰ গুৰু নিদৰ্শন, যি আমাৰ সেৱা সকাম, এই সেৱা সকামত আপুনি মই যিয়েই নুগোটাওঁ কিয় গুৱাপাণটো প্ৰথম কৰিব লাগিব। গুৱাপাণৰ পাছতহে প্ৰকৃততে অন্যান্য নৈবেদ্যখিনি প্ৰভুৰ চৰণত আমি অৰ্পণাখিনি কৰোঁ। গতিকে আমাৰ সমাজত, বৈদিক সনাতন সমাজত যিটো আমাৰ গুৱাপাণৰ মৰ্যাদা, ই অৰ্থকৰিতকৈ বহুত ওপৰত। যিহেতু গুৱাপাণ নহ'লে আমাৰ সমাজ কোনো কাৰণত চলিব নোৱাৰি, ই অচল হৈ যাব। সেইবুলিকে আমাক সামাজিক অপৰাধ দায়যোগৰ নিষ্পত্তিৰ ক্ষেত্ৰত গ্ৰাম্য সমাজত মোকৰ্দমা প্ৰায়ে গুৱাদণ্ডলৈ নিষ্পত্তি কৰা হয়। মেলত দণ্ডনীয় অপৰাধত অৰ্থসহিত গুৱাদণ্ডক গুৰুশাস্তিৰূপে বিবেচনা কৰা হয়, যাৰ বাবে সমাজত গুৱাদণ্ড দিব লগা হোৱাটো সকলোৰে বাবে এক চৰম অপমান। আনহাতে তামোল পাণে গ্ৰাম্য অৰ্থনীতিত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। এটা পৰিয়ালত এখন তামোল পাণৰ বাৰীৰ পৰা হোৱা উপাৰ্জনে পৰিয়ালটোৰ জীৱন নিৰ্বাহত সকাহ দিয়ে। এবাৰ ৰোপণ কৰাৰ পাছত বহু বছৰলৈকে ফল দিয়া তামোল গছতে পাণ খেতি কৰি বছৰ বছৰ ধৰি উপাৰ্জন কৰিব পাৰি, যাৰ বাবে তামোল পাণে গ্ৰাম্য অৰ্থনীতিত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। গ্ৰামাঞ্চলৰ প্ৰতিটো কৃষিজীৱী পৰিয়ালে বাসগৃহৰ লগত পাতে তামোল পাণৰ বাৰী। অসমীয়া সমাজ ব্যৱস্থাত প্ৰতিটো ক্ষেত্ৰত অপৰিহাৰ্য বহু ঔষধি গুণ সম্পন্ন তামোল পাণৰ এখন সুকীয়া বজাৰ আছে ৰাজ্যৰ সকলো স্থানত। এসময়ত অসমৰ পাণ তামোল আৰু চুপাৰী বহিৰাজ্যলৈও ৰপ্তানি কৰা হৈছিল। সাম্প্ৰতিক সময়ত বানপানী আৰু আন বহু কাৰকৰ বাবে গ্ৰামাঞ্চলত তামোল পাণৰ উৎপাদন ক্ৰমাৎ হ্ৰাস হ'বলৈ ধৰিছে।
যাৰ বাবে বহিৰাজ্যৰ তামোল পাণে দখল কৰিছে অসমৰ বজাৰ। ফলস্বৰূপে আৰম্ভ হৈছে সুপাৰী চিণ্ডিকেটৰ দৰে কলা বজাৰ। ইয়াৰ মাজতো গ্ৰাম্য অৰ্থনীতিৰ ভেটিস্বৰূপ তামোল পাণৰ আদৰ সন্মান কোনো গুণে ম্লান হোৱা নাই। দুজনা গুৰুৰ আদৰ্শেৰে পৰিচালিত অসমীয়া সমাজ ব্যৱস্থাত অপৰিহাৰ্য তামোল পাণৰ গুৰুত্ব আৰু প্ৰয়োজনীয়তাই অনাদিকাললৈকে তামোল পাণক বিলুপ্তিৰ গহ্বৰলৈ যাবলৈ নিদিয়ে। চাণক্য বৰুৱাৰ প্ৰতিবেদন, লোকেল 18।